অকণমান ঘৰৰ বাহিৰটো মই দেখাই দি আছোঁ। তো ইয়াত আমাৰ গাৰ্ড দাদা, এইটো আমাৰ কাৰণে দিছে এইজনক, আমাৰ গাৰ্ড পাবক পাবক, আমাৰ কাৰণে গাৰ্ড দিছে। হা, আমি কিমান ডাঙৰ মানুহ। এই আমাৰ ঘৰৰ বাহিৰত দৃশ্য চাওক, গাড়ী চাওক, ডুবি গৈছে, মানে চকা চকাই ডুবি গৈছে। এইখিনি যিখিনি হেৰি আহিছে সেইখিনি কি আহিছে জানেনে? চেণ্ড। এইবিলাক বাৰান্দাত দিছোঁ, কালি দিছোঁ, আজিও দিবৰ কাৰণে লৈছে, কিন্তু অলৰেডি পানী সোমাই গ'ল ভিতৰত। বাহিৰত এনেকুৱা পানীটো ভিতৰত সোমাবই, মই দেখাইছোঁ কিবা বস্তু। আমাৰ ঘৰৰ অৱস্থা চাওক, দেখিছে এইটো ডাইনিং ৰুমৰ অৱস্থা, পানী। কালি ৰাতি 11:30 বজালৈকে এইবিলাক লগাই পিনে একো লাভ নহ'লে। কি হ'ল এইখিনি লগাই বেকাৰ, এইখিনি একো কাম নিদিলে, সেইখিনি একদম সাগৰ হৈ গ'লগৈ একদম। কি অৱস্থা মোৰ এতিয়া, এনেকৈ বস্তা দি পিনে থাকিবনে কিবা? এনেকৈ বস্তা দি থাকিবনে? পানীটো হাতটো আহিব, অকণমান আৰু ছেভ কৰিব পাৰি আৰু। তেনেকৈ পানী পানীৰ বস্তা দি আছে। কিবা হ'ব বুলি আশা কৰা নাই আৰু, কিন্তু তথাপিও ঘৰটো অকণমান যদি অকণমান বেছি পানীৰ পৰা ৰক্ষা কৰিব পাৰি। সাড়ে 10টা লাগিছে, কি হয় বা এইবাৰ। এতিয়া আমাৰ জীৱনৰ কিছু এক্সপিৰিয়েঞ্চ এইটোৱে হৈ আছে যে মানে এনেকুৱা পানীৰ মাজত খানা বনাই আছোঁ। পানী দেখিছে না, সেইটো চাওক, পাকঘৰত পানী। এবাৰ হৈছে ডিব্ৰুগড়, যেতিয়া মই প্ৰথম যেতিয়া ডিব্ৰুগড় আহোঁ, প্ৰথম মানে মই ডিব্ৰুগড় প্ৰথম 2013 আহিছোঁ। 13ৰ পৰা তাৰপিছত 3 বছৰ পিছত মানে 2016 এটা বহুত ডাঙৰ বানপানী হৈছিল, তেতিয়াও ছেম ইয়াত পানী সোমাইছিলে। তাৰপিছত এই ঘৰটো অকণমান হেৰি কৰা হ'ল, তাৰপিছত এই ভেটিটো অকণমান ওখ কৰা হ'ল। ওখ কৰা হোৱাৰ পিছতো এতিয়াও ছেম কণ্ডিশ্যন, তেনেকৈ আমি এতিয়া চব্জি বনাই পিনে খাই আছোঁ আৰু, উপায় নাই। কিন্তু এতিয়া দোষ দিবলৈ কাক দোষ দিব? এইটোত আমিবিলাকো যেতিয়া প্ৰব্লেম পৰোঁ তেতিয়াহে চৰকাৰক দোষ দিওঁ। এইটো আমাৰো এটা দায়িত্ব থাকে যে আগৰ পৰাই আমি একো নকৰোঁ, আৰু চৰকাৰেও এই বস্তুটো আমি হেৰি কৰি নেদেখে। যেতিয়া সিহঁতৰ মানে প্ৰব্লেমত পৰে, সিহঁতে যেতিয়া মানে ভোটৰ কাৰণে হেৰি লাগে ইলেকশ্যন, তেতিয়াহে সিহঁতৰো মানে হেৰি হয়। ক'বলৈ নাই এইখেত চাওক কেনেকুৱা পানী। এয়া চাওক আমাৰ পাকঘৰৰ খিৰিকীৰ পৰা, এইটো চাওক, এখন কি এখন মানে কি এখন ঘৰ হয় না সাগৰ হয়, চাওক। এনেকৈ আৰু পানী ভেটা দি পিনে থাকিব পাৰে নেকি? ইমান মেহনত কৰি পিনে এইবিলাক দিয়াৰ পিছতো মানে পানীটো নৰখিলে আৰু। সোমালে ঘৰৰ ভিতৰত চাইছে কিমান পানী আছে আমাৰ, এইটো ঘটনাটো এইটো নহয় যে ঘৰৰ ভিতৰত পানী সোমাইছে, কাৰণ ঘৰৰ ভিতৰত পানীটো সবৰে সোমাইছে, কিন্তু ইমান ডাঙৰ ভীতি হোৱাৰ পিছতো। এতিয়া চাওক পানী কিমান আছে, বাপ বা ঐ মা কি যায়, দেখিছে পানী, এক হাঁটু পানী আছে। মোৰ ফুলৰ টাব ডুবি গ'ল, একো নাই, মানুহ জীৱন বাচিব লাগে। এয়া কি অৱস্থা, এয়া মোৰ ৰুমত যাবলৈ হ'লে এনেকৈ যাব লাগিব, এইটো চাইছে। জয় হওক মেৰা ৰুমমেট, পানী নেহি ঘুচা হে, অন্দৰ পানী নেহি গিয়া হে। তেৰা মেৰা ক্যা হোগা, এইচা হে মেৰা ঘৰ কা পানী, চাফ সোমাইছে বাপা ঐ।
ফালে গুজরি গুমরিয়া হিলে বান উতুয়াই নিলেহি গাঁওখন সুখরে ঘরখন পরপথে উটি গই গুহারিরে গরুহান পরপতি উটিয়ে মুখ করিলে কঙাল ও হি গাঁওখন সুখরে ঘরখন সেউফালে গুজরি গুমরিয়া আহিলে বান উতুয়াই নিলেহি গাঁওখন সুখরে ঘরখন পরকতে উটি গল গুহালিরে গরুহাল পরকতি উটিয়ে মুখ করিলে কঙাল এই হোটেলটোত আমি এয়া আহিলোঁ মই আমি মানে এই ধৰিলোঁ মানে তোমাৰ হোটেলত আহি পালোঁহি এতিয়া এয়া আমাৰ ৰুমটো চাওক এইটো ৰুম এইটো এইখনে খোৱা ৰুম এইটো মানে তোমাৰ ইয়াত চাহ তাহ নিজে বনাই খাব পাৰি আৰু ফাইভ ষ্টাৰটো নহয় ফাইভ ষ্টাৰৰ নিচিনা আৰু ফেচিলিটি আছে ইয়াত টিভি আছে ইয়াত বহা ৰুম ইপিনে ৰুম আছে খোৱা ৰুম এইটোত আইতা আছে এই চাইডৰ ৰুমটোত তো এতিয়া অকণমান ফ্ৰেছ ট্ৰেছ হৈ লওক তাৰপিছত কথা পাতিছোঁ এতিয়া গা ধুই পিনে ফ্ৰেছ ট্ৰেছ হোৱাৰ পিছত এইখনে আমাৰ হোটেল যিখন আমি আছোঁ এইখন এইটো আমাৰ বহাৰ কাৰণে দিছে ৰুম ড্ৰয়িং ৰুম আৰু এয়া টিভি এটা বিশেষ এটা বস্তু দেখাইছোঁ ৱাইফাই ফ্ৰী ৱাইফাই মানে মই ভিডিঅ'টো ইয়াতে আপলোড কৰিব পাৰিম বিনা নেটত এইখিনি ফেচিলিটি দিছে আৰু এয়া আমাৰ খোৱাৰ কাৰণে মানে ডাইনিং টেবুলখন এয়া এখন বেলকনি বেলকনিৰ পৰা গোটেই ডিব্ৰুগড় টাউনখন দেখি পোৱা যায় আৰু মই দেখাবলৈ চেষ্টা কৰিছোঁ এয়া চাওক ডিব্ৰুগড় টাউনখন আমি আছোঁ ছতলা বিল্ডিঙৰ ওপৰত সেইটো দেখিছে ইমান ওপৰত আছোঁ এইখন ডিব্ৰুগড় ইয়াতে ডিব্ৰুগড় টাউন আছে এইটো ডিব্ৰুগড় থানা হয় পুলিচ ষ্টেচন আমাৰ ঘৰটো আছে সেইটো দেখিছেনে এই টাৱাৰটো চাইডৰ এই টাৱাৰটোৰ পিছফালে আছে আমাৰ ঘৰ এয়া নদীখন দেখিছে নদীখন এটা ঘটনা হ'ল ইয়াৰ পৰা এটা বস্তু দেখিলোঁ এইটো নদী
ইয়াতে আছে যে তো টাৱাৰটো পিছফালে নদী দেখি পোৱা যায়। ইয়াৰ পৰা পাহাৰটো হ'ল দেখি পোৱা যায় মানে কি, নদীখন তাৰমানে ডিব্ৰুগড় টাউনতকৈ ওপৰত আছে তাৰমানে। যদি এই নদীৰ যিটো মাথুৰিটো বনাইছে, এই মাথুৰিটো যদি ভাঙি যায় তেতিয়াহ'লে গ'ল গোটেই ডিব্ৰুগড়খন, তেতিয়াহ'লে গোটেই ডিব্ৰুগড়খন বানপানী দি পিনে পূৰা হেৰি হৈ যাব গোটেই। কাৰণ কি, ইয়াৰ পৰা যদি মই লেভেল মিলাওঁ তেতিয়াহ'লে এটা ফ্ল'ৰটো যাবই, তাৰমানে ইমান ওপৰত আছে নদীখন। এইখন নদী ব্ৰিটিছৰ দিনত বনোৱা, নাইনটিন ফিফটিত বনাইছে ব্ৰিটিছৰ দিনত, যেতিয়া মানে হেৰি হ'ল তাৰপিছত মানে কি হ'ল, তেতিয়া ব্ৰিটিছৰ দিনত বনাইছে। বনোৱাৰ পিছত মানে কি হ'ল, ইহঁতে ইমান ধুনীয়াকৈ বনাইছে, আজিকালি যেতিয়া আমাৰ ইঞ্জিনিয়াৰ বনায় তেতিয়ালৈ গ'ল, কিন্তু এতিয়ালৈকে ভাঙি যোৱা নাই। কিমান টিমাক লগাইছে তেতিয়া, ইঞ্জিনিয়াৰখিনি কিমান হেৰি ভাল আছিলে, এতিয়া ইঞ্জিনিয়াৰখিনি ফটুৱা বেলেগ ক'বলৈ আৰু কি ক'ম। দুই নম্বৰী কাম কৰে, ব্ৰিজ এখন যদি আজি বনায় নেক্সট ইয়াৰ ব্ৰিজ ভাঙি যায়গৈ, তেতিয়াহ'লে কেনেকৈ বনাইছে এইবিলাক বস্তু। আজিকালি কিয় নোৱাৰে, আজিকালি চব পইচা খোৱা ধান্দা, পকেট গৰম কৰা ধান্দা সেইবিলাকে। তো যাওক বাৰু, এইবিলাক কথা ডিছকাছ কৰি এইফালে আপোনাক। তো ঘটনাটো হ'ল যে এনেকুৱা, আগতে মানে যিখিনি ডিচি কোৰ্ট হেৰি কোৰ্ট চব সিপিনে আছিলে, গোটেইখিনি ভাঙি দাঙি নদীখনৰ ওচৰত আহিলে। যদি সেই বস্তুটো জৱাহৰলাল নেহৰুৰ দিনত ব্ৰিটিছৰ হেৰি দি পিনে যদি নবনালেহেঁতেন, তেতিয়া ইঞ্জিনিয়াৰ দি পিনে, তেতিয়াহ'লে এই বস্তুটো নাথাকে আৰু। তো এয়াই আমাৰ ঘৰটোৰ কিবা বস্তু দেখাইছোঁ, হোটেলটো এইটো দেখিছে, এইটো বহাৰো এনেকৈ গৈ পিনে। এইটো বাথৰুম, ইয়াত আইতা আছে, আইতাৰ কাৰণে এইটো ৰুম। তো টিভি প্ৰতিটা ৰুমতে আছে, এইটো এটা বাথৰুম। ইয়াত আমাৰ এইটো এটা হেৰি দিছে য'ত তুমি বস্তু ৰাখিব পাৰি, সেইখন নিচিনা। ইয়াত আমাৰ আইতাৰ অক্সিজেন মেচিন, এইবিলাক আমি ঘৰৰ পৰা লৈ আহিছোঁ, এইখিনি চাহ বনাবৰ কাৰণে সেইবিলাক বস্তু। এইটো ৰুম, এইটো মই থকা ৰুম। তো এইখিনি হোটেলটোৰ বিষয়ে। অকণমান ঘৰৰ বাহিৰটো মই দেখাই দি আছোঁ। তো ইয়াৰ আমাৰ গাৰ্ড দাদা, এইটো আমাৰ কাৰণে দিছে, এইজনক আমাৰ গাৰ্ড, ভাবক আমাৰ কাৰণে গাৰ্ড দিছে, হা আমি কিমান ডাঙৰ মানুহ, ভাবকচোন অকণমান। তো ইয়া তাৰপিছত এইটো ৰিচেপশ্যন, য'ত মানে ৰিচেপশ্যন মানে বুজি পায় আৰু, সেইটো বুজাবলৈকে একো নাই, সেইটো ৰিচেপশ্যন। আৰু ইয়াৰ এখন ডাইনিং টেবুল আছে চাইডতে, দেখো আৰু চাইডত আছে এটা কিচেন, য'ৰ পৰা আমাৰ খোৱা চাপ্লাই হ'ব, ইয়াৰ পৰা সিহঁতে বনাই পিনে দিব, বহুত ধুনীয়া। সিহঁতে কথা পাতিলোঁ মই, তে হেৰি আৰু বচ এইখিনি আৰু বাহিৰতটো। এয়া আমাৰ ৰুম, নাজানো ইয়াত কেইদিন থাকিব লাগে, কাৰণ কি যেতিয়ালৈকে আমাৰ ঘৰৰ পানীখিনি যেতিয়ালৈকে গুচি নাযায় তেতিয়ালৈকে ইয়াতে থাকিব লাগিব, সেইকাৰণে এতিয়ালৈকে আমি ঠিক কৰা নাই যে কিমান দিনৰ কাৰণে থাকিম বুলি। কিন্তু এই ঘৰটোৰ ৰেণ্ট কিমান জানানে, মানে তোমাৰ ৰেণ্ট মানে তোমাৰ এদিনৰ ভাড়া 500 টকাকৈ, দুটা বেডৰুম, দুটা বাথৰুম আৰু এটা ড্ৰয়িং ৰুম, লগতে এই ড্ৰয়িং ৰুমৰ লগতে ইয়াত মানে ডাইনিং টেবুল এখন বহাইছে 500 টকাকৈ পাৰ ডে, মানে থাকিবতো লাগিব। তো ইয়াই আৰু চাওক আগলৈ কি কৰোঁ, কিন্তু বৰষুণ দি আছে, বতৰটো বহুত বেয়া, নেটত দেখা অনুযায়ীতো মানে আৰু দুদিনমান বৰষুণ দিব চাগে। তো তাৰপিছত ৰ'দ দিয়ে, ৰ'দ দিলেহে যাব পানীখিনি, ক'ব নোৱাৰোঁ। ৰ'দ দিয়াৰ পিছত ফিৰ ৰুমবিলাক চাফা তাফা কৰাব লাগিব, হেৰি কৰিব লাগিব, তাৰপিছতহে গৈ পিনে থাকিব পাৰিম। তো ইয়াত 3-4 দিনটো থাকিবই লাগিব। তাক কি হয়, আমিবিলাকতো এনেকৈ হোটেলত গুচি আহিলোঁ, যিবিলাকৰ টকা পইচা নাই বা যিখিনি হেৰি নাই, ঘৰত বহুত বস্তু আছে, এইবিলাক ঘৰটো এৰিব এৰি আহিব নোৱাৰে। কি হ'ব আমাৰ ডিব্ৰুগড়খনৰ অৱস্থা,
ইয়াই প্রতিটা ঘরত পানি মই দেখাইছো অলপ ইয়া চাক প্রতিটা ঘরত পানি চাক এটু পানি দেখছি এটা হেৰি নাই যে পানি নাই দেখছি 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 মানে গোটেই ডিব্ৰুগড়খনত পানী হৈছে আৰু প্ৰতিটো মানুহৰ ঘৰতে পানী আছে যদি মানে ভেটি ওখ একদম পুৰা ওখ কৰিছে পাঁচ ফুটমান ওখ কৰিছে তেতিয়াহ'লে হয়তো পানী নহ'ব নহ'লে বিল্ডিং বনাইছে বিল্ডিং বনালেহে পানী নহ'ব তাৰপিছত যিখিনি আসাম টাইপৰ ঘৰ আছে সেইখিনি গোটেইখিনি পানী হৈছে চ' এয়াই আমাৰ হেৰি জানো কেতিয়ালৈকে থাকোঁ তো আজিৰ কাৰণে ভিডিঅ' বাই বাই টেক কেয়াৰ গড ব্লেছ ইউ আই হোপ সব লাগে ঠিক থাকে এইবিলাক দিয়ে মূৰটো বিষাইছে বাই বাই।